Hey dosto, ei tu eta bahut beshi saboloka video karon moi goi asu triti manor ghorot. Jijon lorai metrikoto prothom stand korise aru ei bar high secondary to prothom stand. To ene kam hote kom disu dekhisu mane ba dekhai nai je june metrikoto stand tako prothom high secondary to stand tako prothom. Ses. To bortoman basil ratipua 5:30 puai puai aisu dokan chokan sob bondho. আর গই আছো মঙ্গলদৈ মানে আমার যে অরিজিনাল ঘর দেউতার তার কাখতে থিতিরা দতর ঘর তো মিনমক লইল আর আজি এই ভিডিওটার পর আপোনালোকে বহুত শিকিব জানিব পারিব যে কেনে কই হি পড়িছিল বা কেনে কই মানে দুইবার স্ট্যান্ডটাকো প্রথম প্রথম ধেমালি নেকি বলক আমি ভিডিওটো আরম্ভ করু বড়হন দিব আদিয়ে আছে তার মানে আর থিতিরা যে লোকেশন দিয়া মতে হো কই এই বাইখান জি থিয়া দিয়েছে হেইটো হি অতর ঘর তো পুয়াই পুয়াই আইছো হি উঠাই নাই থাকে কলিং বেসলিং বে মারিব লাগিব বলক তো আমি আহি পালো থিতিরাজর ঘর বড়খনত পুয়া ফাটটা বজাতে উঠিছিনে উঠা নাই ভাই আগে বাস্তরে আগে আর এইয়া ফাইনালি থিতিরাজ ভাই ফাস্ট অফ কংগ্রেচুলেশনস বহুত বহুত থিতিরাজ আজি বহুত রাতি কা উঠিলা নেকি নাই নাই ও তো কালির পড়া বহুত মানুহ আইছে নিশ্চয় ও আর কলোয়ে যে থিতিরাজে মেট্রিকত ফার্স্ট স্ট্যান্ড আর হাই সেকেন্ডারি সায়েন্সত এবার ফার্স্ট স্ট্যান্ড মানে এই তো অসমত ফার্স্ট হইছে ন আসলে মই জনাত হওয়া নাই আর মই না জনা হয়তো হবও পারে তো ময়ো শুনা নাই যদি যদি আছে যদি বাৰু এইটো হে হ'ব পাৰে এতিয়া থিতিৰাজক সুধিম বাৰু কেনেকৈ পৰিছিল কি কৰিছিল ক'ত পৰিছিল সকলো অলপ ভিতৰত যাওঁ নাকি তো চেলুত চেলুত এই ল'ৰাজনক এতিয়া এতিয়া আৰু এতিয়া থিতিৰাজৰ পঢ়া ৰুমটোৰ পৰা আমি ভিডিঅ'টো ভালদৰে বনাম এইটো পঢ়া ৰুম মেট্ৰিকত এইটোৱে আছিলে হয় তো এইটো ৰুমৰ পৰাই মেট্ৰিকত প্ৰথম ষ্টেণ্ড আৰু হাই ছেকেণ্ডেৰীটো প্ৰথম ষ্টেণ্ড থিতিৰাজ সকলোৱে সোধাৰ দৰে ময়ো সুধিছোঁ তুমি এনে কেনেকৈ পঢ়িছিলা কিবা টাইম টেবুল আছিল না যে একদিনত বহুতে যে কয় যে একদিনত 12 ঘণ্টাকে পঢ়ো 8 ঘণ্টাকে পঢ়ো এনেকুৱা কিবা টাইম টেবুল আছিল না আচলতে টাইম টেবুল তেনেকৈ নাছিল মোৰ মানে যিখিনি পঢ়িলে মোৰ মনত ৰৈছিল বা যিখিনি পঢ়িলে মোৰ চাফিচিয়েণ্ট আছিল সেইখিনি মই পঢ়িছিলোঁ আৰু কেতিয়াবা কলেজ থাকোঁতে তো গোটেই ৰাতিটো পঢ়িছিলোঁ কিন্তু কেতিয়াবা আকৌ 10টাতে হৈছিলোঁ গতিকে তেনেকুৱা টাইম টেবুল নাছিল মানে যেতিয়া কমফৰ্টেবল হয় তেতিয়া পঢ়া কেতিয়া শুবলে মন গলে হৈছিল আকৌ টুপনিয়া ভাল আছিল তেতিয়া পঢ়ি আছিল তো আৰু অনলি তুমি চিচিয়াৰতে পঢ়া নাই কেতিয়া বিছনাত সকলোতে পঢ়া মই বিছনাত আচলতে নপঢ়ো কিন্তু যেতিয়া বহুত ঠাণ্ডা পৰিছিল তেতিয়া মাই বেড টেবুল এখন আনি দি পেলাই বিছনাত পৰিছিল মোৰ ৰুমটো মানে বহুত ঠাণ্ডা আহি কাৰণে আচ্ছা আচ্ছা অলপ মোৰ ঠাণ্ডা ঠাণ্ডা লাগিছে এইফালে ধুনীয়া বতাহ আহি থাকে তো এইখনে আৰু এইখন আছে ধুনীয়া বোৰ্ড ইয়াত তুমি লিখি লিখি কৰা আচলতে এখন মই আনিছিলোঁ লিখিবৰ কাৰণে কিন্তু মানে লিখা নহ'ল বেছি মানে কৰিব পাৰি মেথছ কেতিয়াবা সলভ কৰো ইয়াতে থিতিৰাজে ক'ত কিমান নাম্বাৰ পালে মাৰ্কশ্বীট আনিছে না হয় আছে তো লিখি দিব তো থিতিৰাজে মেথছত পাইছে 100 ৰ ভিতৰত 100 কেমেষ্ট্ৰিত পাইছে 99 এক নম্বৰ ক'ত কাটিলে ভাই বায়োলজিত 99 ফিজিক্সত 100 তারপর অল্টারনেটিভ ইংলিশত 97 ইংলিশত 95 ও মাই গড তুমি এইটো আশা করেছিল না আসলে ফিজিক্স আর কেমিস্ট্রিত মোর ফুল মার্ক পাওয়া একটা ইচ্ছা আসলে কেন পড়ছিল বাট ইংলিশত অকনমান মার্ক তো কমা যেন পাইছো হয়তো মোর কবাত ভুল হয়েছে লিটারেচার সাবজেক্ট তো কিমান মার্ক যায় গম না পায় এনে ফিজিক্স কেমিস্ট্রি ম্যাথস বা এই সায়েন্সের সাবজেক্ট গিলা মই ফুল মার্ক এক্সপেক্ট করেছিল তো থিতিৰাজ তুমি মেট্রিকত ফার্স্ট টেন বারো প্রত্যেক বছরে এজন এজন লড়া করে কিন্তু মেট্রিকতো প্রথম হাই সেকেন্ডারিতো প্রথম তো মেট্রিকত প্রথম হওয়ার পিছত এটু ভাবিছিলা নে এনে মানে হয়ে গেলা মানে হাই সেকেন্ডারি মানে আসলে মই মেট্রিকৰ যেতিয়া ৰিজাল্ট আহিছিল তাৰপিছত মানুহবোৰে মোক লৈ যথেষ্ট সপোন দেখিছিল আৰু তেওঁলোকৰ সপোন বাস্তৱায়িত কৰাৰ কাৰণে মই এনেকুৱাকৈ পঢ়া নাছিলোঁ যে মই ফাৰ্ষ্ট টেনে কৰিব লাগিব কাৰণ ফাৰ্ষ্ট ছেকেণ্ড এইবিলাকতো ৰিলেটিভ বস্তু মই এনেকুৱাকৈ পঢ়িছিলোঁ যাতে এই জ্ঞানখিনিয়ে মোক ভৱিষ্যতে কামত দিয়ে আৰু যদি ভালদৰে পঢ়া শুনা কৰা যায় ৰিজাল্ট নিশ্চয় ভাল হ'বই সেইটো আশা মই মনত ৰাখিছিলোঁ আৰু তেনে বিশ্বাসেৰে আগবাঢ়িছিলোঁ হয় হ'লেও এটা এক্সপেক্টেশ্যন যে মেট্ৰিকত ফাৰ্ষ্ট টেন এইবাৰ বা কি কৰে সেই এক্সপেক্টেশ্যনটো এইবাৰ পঢ়া শুনাত অলপমান দিগদাৰি দিছিল নেকি মানে বহুত বেছি যেতিয়া এক্সপেক্ট কৰিব মানুহে সেইটো সেই আশাটোৱে অলপ প্ৰব্লেম দিছিল আচলতে মোক তেনেকুৱা আশাই কোনো প্ৰব্লেম দিয়া নাই আৰু মই আচলতে পৰীক্ষাৰ আগত এনেবোৰ কথা কোনো দিন মনলৈ অনা নাছিলোঁ আৰু যিকোনো পৰীক্ষাই হওক পৰীক্ষাৰ আগতে মই কেৱল পৰীক্ষাৰ বাবে প্ৰস্তুতিয়ে কৰিছিলোঁ পৰীক্ষাৰ ৰিজাল্ট কি হ'ব বা ৰিজাল্ট কি হ'লে কেনেকৈ হ'ব ক'ত কি হ'ব তেনে কথা কেতিয়াও মনলৈ অনাই নিছিলোঁ জাষ্ট পঢ়ি গৈছিল
নিজৰ বেজ দিব লাগে রিজাল্ট আহি যাব হেতে তৃতীয়জৰ এটা বহি চাও বাৰু মই যে কেনে কই নোটবুক বিলাকি রেডি কৰিছিল তার আখৰ কেনে কোৱা পৰীক্ষাত কেনে কোৱাকে লিখিব লাগে সব বুজাই দিব তো এটা বহি উলিয়াব এতে তৃতীয়জে খসা কই মানে কথা পাতি তার যেটো ইন্টেলিজেন্ট হেতু আপুনি অনুভৱ কৰিব পাৰিব যে কিবা তো হই আৰু কিবা আৰু লগতে বাহিৰা কিতাপ চেতন ভগতৰ তাৰপিছত আব্দুল কালামৰ নিজৰ পৰিচয় এইবিলাক বাহিৰা কিতাপ পঢ়ে তৃতীয়জৰ এইটো জুলজিৰ বহি তো জুলজিৰ বস্তুবিলাক চাওক পরীক্ষার বই তো ইমান মান ডাঙরকে লিখেছিল না ইয়াতকে ডাঙর আসলে ইয়াতকে অকনমান সরু হয়েছিল আখরটা ইটু মর এপ্রিল মান আখর আছে আর মর আখর প্রত্যেক দিনে দিনে সলনি হয় বলে কোনো ফুল নব মেট্রিকর আসলে যে আখর লিখেছিল তারপর ইলেভেন্থত মোৰ আখৰ বেলেগ হ'ল এনে বহুতে কয় যে আখৰ বোলে ডাঙৰ ডাঙৰকৈ লিখিব লাগে তেতিয়া বোলে পৰীক্ষকে চোৱাত সহায় হয় এইটো তুমি ডাঙৰকৈ লিখিছিলা না সৰুকৈ আচলতে মোৰ আখৰ এটা ইমান ডাঙৰ নহয় আৰু মই ভাবোঁ আখৰকেইটা ডাঙৰ হোৱাতকৈ স্পষ্ট হোৱাটো বেছি দৰকাৰী কাৰণ আখৰ ডাঙৰ হ'লেও যদি ইটো আখৰ লাগি ইটো লগ লাগি থাকে তেতিয়া চিনি নাপায় আখৰকেইটা পূৰা স্পষ্ট বহীটো চাওক কি ধুনীয়াকৈ বহীটো লাষ্টৰ পিনে লাষ্টৰ পাতত একো নাই চাওক তাৰ মানে প্ৰমাণ যে ক্লাছত এনে উল্টা পাল্টা কৰি নাথাকে বহীটোৰ লাষ্টত এতিয়া থিতিৰাজ যেতিয়া বৰ্তমান যিবিলাক ল'ৰা ছোৱালীয়ে পৰীক্ষাৰ বাবে সাজু হৈ আছে তুমি এনে কেনেকৈ পঢ়া শুনা কৰিছিলা মানে একদিন যেতিয়া পঢ়াত বহিবা ধৰা আবেলি 7টা বজাৰ পৰা 10টা বজালৈ পঢ়িবা তো এটা ছাবজেক্টে পঢ়ানে বেলেগ বেলেগ পঢ়ানে না কেনেকুৱাকৈ তাৰমানে বস্তুটো ক্লিয়াৰ কৰা এইটো অলপ বুজাই গ'লে আচলতে আমাৰ মেট্ৰিকলৈকেতো পঢ়াৰ সুচিটো বেলেগ আছিল কাৰণ তেতিয়া বিজ্ঞানগুলো এটা বিষয় আছিল সমাজ বিজ্ঞান এটা বিষয় আছিল কিন্তু যেতিয়া হায়াৰ ছেকেণ্ডেৰীত পালোঁ বিজ্ঞানৰে 4টা 5টা বিভাগ হৈ গ'ল গতিকে আৰু চিলেবাছো যথেষ্ট ডাঙৰ হ'ল চ' টাইম বেছিকৈ দিব লগা হৈছে যথেষ্ট মানে তুমি একদিনত গোটেইকেইটা ছাবজেক্ট গোটেইকেইটা পঢ়িছিলা তাৰপিছত ভাত খোৱাৰ পিছত মই কেমেষ্ট্ৰি বা ফিজিক্স পঢ়িছিলোঁ তাৰপিছত মেথছ তাৰপিছত ৰাতি ইংলিছ আৰু অল্টাৰনেটিভ ইংলিছ পঢ়িছিলোঁ গোটেইখিনি বস্তুটো খিচাৰিতে হৈ নাযায় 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 আচ্ছা আচ্ছা আচলতে সদায় পঢ়িলে মুখস্থ কৰাৰ দৰকাৰ নাই অট'মেটিক মনত ৰৈ যায় মোৰ তেনে হৈছিল আৰু মুখস্থৰ ক্ষেত্ৰত এটা কথা কওঁ যিখিনি ল'ৰা ছোৱালীয়ে বৰ্তমান আৰ্টছৰ হয় তুমিতো ছায়েন্সৰ তেওঁলোকে মুখস্থ কৰা ভালনে মানে তুমি মুখস্থ কৰিছিলানে এটা কথা বুজি পিনে নিজৰ ভাষাত লিখিছিলা আচলতে মই কোনোদিন বস্তু মুখস্থ কৰা নাই আনকি বায়'লজিটো হওক বা ফিজিক্স কেমেষ্ট্ৰিটো হওক মই কেতিয়াবা একদম বাক্য লিখাই নাছিলোঁ সেইকাৰণে ছাৰে বহুতবাৰ গালিও পাৰিছিল মানে এন চি আৰ টি বাক্য উঠাই দিবি নহ'লে মাৰ্কছ কাটিব কিন্তু মোৰ মানে এন চি আৰ টি বাক্যবিলাক মনতে নৰয় মানে নিজাকৈ লিখি দিওঁতে হয়তো কেতিয়াবা এন চি আৰ টিলৈ মেথছ হৈ যায় বা কেতিয়াবা বেলেগ হৈ যায় তো এই তৃতীয়ৰাজ বাকী হাই ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ ৰিজাল্টটো গম পালোঁ এনে তুমি সৰুৰ পৰা আৰু প্ৰথম নেকি হয় মই প্ৰথম শ্ৰেণীত ৰোল নাম্বাৰ 1 আছিলে তাৰপিছত প্ৰথম শ্ৰেণীত মোৰ পৰীক্ষাৰ সময়ত বেমাৰ হৈছিল বেমাৰ হোৱাৰ কাৰণে ক্লাছ টুত মোৰ ৰোল নাম্বাৰ 6 হ'ল তাৰপিছত মোৰ আকৌ মানে 3ৰ পৰা 18লৈকে 1 আছিলে বাপৰে কি ক'ম আৰু দিছ ইজ থিটি ডাছ সঁচাকৈ ইণ্টেলিজেণ্ট আৰু এতিয়া তুমি এতিয়া হাই ছেকেণ্ডেৰী এইটোতো গ'ল বাৰু হয় ভৱিষ্যতে তোমাৰ পৰা বহুত আশা কৰিব মানুহে এতিয়া বৰ্তমান এনেকুৱা হ'ব যে তুমি সৰু সুৰা চাকৰি কৰিব গ'লেও এনেকুৱা যে ফাৰ্ষ্ট টাইম কৰিবলৈ তোমাৰ মানে কি সপোনটো কি আচলতে মোৰ এগৰাকী শিক্ষক হোৱাৰ সপোন আছে কিন্তু শিক্ষক মানে আই আই টিৰ অধ্যাপক হোৱাৰ সপোন আছে গতিকে সেই সপোন বাস্তৱায়িত কৰিবৰ কাৰণে মই মানে কি বিষয়ত কি বিষয়ত কেমিষ্ট্ৰি কেমিষ্ট্ৰি তাৰ কাৰণে তুমি প্ৰথমতে আই টি জইন কৰিব লাগিব চাগে আই আই টি আচলতে আই আই টিত কেউ বেসিক সায়েন্সৰ ৰিচাৰ্চৰ কাৰণে আইচাৰ বুলি ইনষ্টিটিউট এটা সিরিজ আছে তেওঁলোকে মানে অকল বেসিক সায়েন্সত কৰে মানে মেকানিকেল লাইনত আই আই টি ইজ দ্য বেষ্ট আৰু মানে ৰিচাৰ্চ লাইনত বা আইচাৰটো বেষ্ট হয় মানে আই আই এছ চি বেষ্ট হয় আই আই এছ চি ডিভিজন আইচাৰ তাতে মানে ভাল হয় অকণমান মানে মেকানিকেল নহয় বস্তুটো ৰিচাৰ্চ লাইনত হয় আৰু গতিকে তাতে মই ইণ্টিগ্ৰেটেড কোৰ্চ কৰিব লাগিব এতিয়া এই স্কলাৰশ্বিপ পালোঁ লেটেষ্ট কে ভি পি এতিয়া ক'ত যাবা তুমি এইটো কলকাতা বা মোহালি ছাইডত হ'ব কাউন্সিলিং হ'লে গম পোৱা যাব এতিয়া থিতিৰাজক মই অলপমান কেনেকৈ বহি পঢ়ে দেখাই দিলোঁ আৰু দে আৰু জাষ্ট লাষ্ট ভাই বৰ্তমান যিখিনি ল'ৰা ছোৱালীয়ে তোমাৰ ষ্টেণ্ড কৰিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে কিবা সৰু মেছেজ এটা সৰু হ'লেও আচলতে যিসকলে ষ্টেণ্ড কৰিম বুলি ভাবি আছে মই তেওঁলোকক এটা কথা ক'ব বিচাৰোঁ যে ষ্টেণ্ডটো আচলতে বেলেগ একো নহয় ভালদৰে যদি পঢ়া শুনা কৰা যায়
তেতিয়া রিজাল্ট ভালো লাগে কারণ স্থান পাদয়ে বল রিজাল্ট হয় আর স্ট্যান্ডটো কিছু ক্ষেত্রে লাকৰ ওপৰত ডিপেন্ড কৰে হয় হয় আসলে লাক আৰু বহিছোৱাজনৰ ওপৰত যথেষ্ট ডিপেন্ড কৰে আসলে যদি কোনোবাই মোৰ মেথছৰ বহিখন কোনো আন এতিয়া যিজন সাৰে চাইছে আন বেলেগে যদি চালে তেন্তে হয়তো এক মাৰ্ক কম কম কৈ দিলেহেঁতেন বা দুই মাৰ্ক কম দিলেহেঁতেন গতিকে বহিছোৱাজনৰ ওপৰত যথেষ্ট নিৰ্ভৰ কৰে গতিকে আসলে পাঠ্যক্ৰমখিনি যদি নিয়াৰিকৈ সম্পূৰ্ণ কৰা হয় তেতিয়াহ'লে স্থান পোৱা নোপোৱাৰ ওপৰত কোনো পাৰ্থক্য নাই এতিয়া আমি দেখোঁ যে কিছুমান ডিষ্টিংচন পোৱা ল'ৰা বা ষ্টেণ্ড কৰা ল'ৰাৰ নাম্বাৰত একদম কম পাৰ্থক্য হয় যে দুই চাৰি মাৰ্কৰ কাৰণে সি ষ্টেণ্ড নপৰিলে মনটো বেয়া কৰি দিয়ে কিন্তু ক'লেই ঠিকি দিয়ে যে এইটো আপোনাৰ ওপৰত নাই হয়তো কিছু ক্ষেত্ৰত লাগ কিছু ক্ষেত্ৰত মানে কোনজন চাৰে চাইছে দুখ কৰি লাভ নাই আচলতে যিকোনো পাঠ্যক্ৰমখিনি যেতিয়া ভালদৰে সম্পূৰ্ণ কৰা হ'ব তেতিয়া মানে পিছত এনেকুৱা এটা ভাব হয় যে যি ৰিজাল্ট হ'লেও মই একচেপ্ট কৰিব পাৰিম কিন্তু যদিহে নিজৰ সম্পূৰ্ণ ইফৰ্টছখিনি দিয়া নহয় আৰু তেতিয়া পিছত ৰিগ্ৰেট হয় মানে ধৰক মই যদি ইয়াতকৈ বেছি অকণমান কষ্ট কৰিলোহেঁতেন অলপ বেছি ফল পালোহেঁতেন তেনেকুৱা যাতে নহয় তাৰ কাৰণে আৰম্ভণিতে পৰীক্ষাৰ আগত এইবিলাক স্থান পোৱা নোপোৱা এইবিলাক কথা ভাবি নাথাকি ভালদৰে মানে স্থানৰ কাৰণে নপঢ়িব আপোনাৰ নলেজৰ কাৰণে পঢ়ক স্থান টান অটোমেটিক আহি যাব তিতিৰাজ এটা কুৱেশ্যন এনে যিবিলাক ষ্টেণ্ড কৰা ল'ৰা ছোৱালী থাকে সিহঁতে ৰিজাল্টটো কেনেকৈ পায় আমাৰ দৰে অনলাইনত পায় না আগতে পায় না কেনেকৈ পায় তুমি কেনেকৈ পাইছা মেট্ৰিকত আছিলে সঁচা কথা ক'বলৈ গ'লে মই যেতিয়া মেট্ৰিকত আছিলোঁ দেউতাহঁতে ৰাতিপুৱাটো খবৰ লৈ আছে মানে আগতে দেউতাহঁতৰ মুখত শুনিছে যে আগতে এনে ষ্টেণ্ড কৰাবোৰ আগতে ৰিজাল্ট দিছিলে মানে চেণ্টাৰলৈকে পঠাই দিছিলে ৰাতিয়ে কিন্তু আজিকালি মই মানে মোৰ দুবছৰত একো পোৱা নাই তেনেকৈ মই ৰাতিপুৱা মানে দেউতাই বহুত ফোন কৰি আছে মই মই টোপনি মাৰি আছোঁ কিন্তু দেউতাহঁতে মানে উজাগৰে আছে ৰাতি এইবাৰো আছে মোৰ এইবাৰ টোপনি মাৰিছোঁ বাৰু মোৰ এইবিলাক টেনচন নাহে এনে তুমি এই যে হাই ছেকেণ্ডাৰী ৰিজাল্টটো কেতিয়া পাইছা তুমি আচলতে মই যেতিয়া মেট্ৰিকৰ ৰিজাল্ট আছিল মেট্ৰিকৰ ৰিজাল্টটো মই 7:30 বজাত পাইছিলোঁ মানে ৰাতিপুৱা আৰু তেতিয়া পাইছিলোঁ যেতিয়া নিউজ চেনেল আহি আমাৰ ঘৰত মানে নিউজ লাইভৰ গাড়ীখন আহি আমাৰ তাতে ৰৈছে আৰু তাৰপিছত এই বৰমপুৰ হেৰিৰ পৰা হাইস্কুল যিখন পাইছে আপোনালোকে তাৰ পৰা ফোন কৰিছে বোলে আপোনাৰ ল'ৰাটো ফাৰ্ষ্ট হৈছে তাৰপিছত দেউতাই আকৌ বিশ্বাস কৰা নাই মানে যিখন লিষ্ট আহিছে সেইখনটো তেতিয়ালৈকে অহা নাই সেইকাৰণে আকৌ তেওঁলোক আহি তেতিয়া ইয়াতে সোমালে লগে লগে আৰু বহুত চেনেল আহিল আহোঁতে তেতিয়া কনফাৰ্ম হ'লো আৰু এয়া আছে ধৃতিৰাজৰ মা তো বহুত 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 কংগ্ৰেচুলেচনছ ধন্যবাদ আপুনি ভাবিছিল নে যে মেট্ৰিকতে প্ৰথম এইবাৰ প্ৰথম হ'ব বুলি প্ৰথম হ'ব বুলি ভবা নাছিলোঁ কিন্তু মানে 10টাৰ ভিতৰত কিবা এটা পালে ভাল হয় বুলি ভাবিছিলোঁ কাৰণ কলেজখনৰ টিচাৰসকলেও বহুত কষ্ট কৰিছিলে আৰু মানে আঞ্চলিক ৰাইজে বহুত আশা কৰিছিলে আচলতে মোৰ মতে মই স্থান যিবছৰ পাইছো এটাই বস্তু পাইছো যে আপোনালোকৰ পৰা মৰমৰ আশীৰ্বাদ পাইছো কিন্তু জীৱনৰ আগবঢ়াৰ ক্ষেত্ৰত ই মোক কোনো ধৰণে প্ৰভাৱ পেলোৱা নাই বুলি মই ভাবোঁ কাৰণ মই পৰীক্ষাৰ আগত যিখিনি পঢ়িছিলোঁ সেইখিনি জ্ঞান মোৰ এতিয়াও আছে আৰু মই সেইখিনি জ্ঞান অৰ্জন কৰিছোঁ ৰিজাল্ট অহাৰ আগতে গতিকে ৰিজাল্ট অহাৰ পিছত মোৰ সেই জ্ঞানৰ কোনো স্তৰ উদ্ধিত হোৱা নাই বা অৱনমিত হোৱা নাই গতিকে মই আগতে যি উদ্যমেৰে পঢ়িছিলোঁ এই দুবছৰ সেই উদ্যমেৰে পঢ়িছোঁ কিন্তু হয় ৰিজাল্ট বাৰু ভাল হ'লে মৰমৰ আশীৰ্বাদ পায় কিন্তু যদিহে আচাৰ ব্যৱহাৰ মানুহৰ ভাল হয় এনেই মৰম আৰু আশীৰ্বাদ পাব পাৰি কিন্তু ৰিজাল্টৰ থ্ৰুৱে নহয় আৰু এতিয়া ইয়াৰ ইনষ্টাগ্ৰাম আইডি কিবা ফেচবুক টেচবুক কৰে না চাওঁ ৰহ এনে তোমাৰ ইনষ্টাগ্ৰাম ফেচবুক আছে না কিবা নাই এতিয়ালৈকে নাই একো নাই নাই নিজা মোবাইল আছে না নাই আছে অঁ হোৱাটছএপ কৰা যাচ হয় আছে আৰু এয়া আছে ধৃতিৰাজৰ খুৰা আৰু ধৃতিৰাজৰ নিজা ভণ্টি তুমি তুমি কি ক্লাছত মই এইবাৰ মেট্ৰিক দিছোঁ এইবাৰ মেট্ৰিক দিছোঁ একবার বেস্ট অফ লাক ভাই ভবিষ্যৎ জীবনের কারণে এনেকৈ যাতে প্রথম হয়ে থাকে জীবনতো ফিটিরেজর কারণে এটা বস্তু আনিছিলু বস্তু তো দি যাও র মানে মই যে কেরেলাত বইছিলু কেরেলার পরা এটা বস্তু আনিছিলু এটা রাতিপয় রাতিপয় কি লো তার কারণে ফিটো থিতিমানর কারণে ইয়া কেরেলার পরা এই ফ্রিজ ম্যাগনেট উইথ বোতল ওপেনার